দুকামোৎসৱ মাধ্যমিক বিদ্যালয় আমি পৰহিলৈ 26 জানুৱাৰী তথা গণতন্ত্ৰ দিৱস আমি পালন কৰিবলৈ আমি আগবাঢ়ি গৈ আছোঁ। আৰু তাৰ প্ৰাকমুহূৰ্তত আমি ভাৰতীয় জাতীয় পতাকা কিদৰে উত্তোলন কৰা হয় আৰু বিশেষকৈ উত্তোলন কৰাৰ প্ৰাকমুহূৰ্তত আমি কিদৰে জাতীয় পতাকা আচলতে আমি বান্ধিব লাগে সেইসমূহকে আমি ছাত্ৰ ছাত্ৰীৰ লগতে আজি আমি সকলোৱে প্ৰেক্টিচ কৰিম। গতিকে মই ভাবোঁ যে এই জাতীয় পতাকা কেনেদৰে বান্ধিব লাগে এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে ভালদৰে শিকি ল'ব আৰু অনাগত সময়ত তেওঁলোকে সমাজৰ বিভিন্ন সময়ত প্ৰয়োজন হোৱা যিবিলাক পতাকা হওক জাতীয় পতাকা হওক তেওঁলোকে বান্ধি লৈ নিজেই তাত অংশগ্ৰহণ কৰিব পাৰিব। গতিকে মই আজি এইটো আমি গৈছোঁ কেনেকৈ জাতীয় পতাকা বান্ধিব লাগে। তাত আমি সকলোৱে জানো যে গেৰুৱা, শুকুলা আৰু শ্যামল তাৰমানে সেউজীয়া আছে, গেৰুৱা ৰংটো সদায় ওপৰত থাকে। গতিকে আমি প্ৰথমতে কি কৰিছোঁ যিটো এই নোটটোত ইয়াক আমি হেৰি কৰিছোঁ বান্ধি দিছোঁ এটা চিপ গাঁঠি দি এইটো কথাটো ওলাই যাব যাতে নাযায়, মানে আমি দুফালে হেৰি কৰিছোঁ ওপৰফালে ৰাখিছোঁ। তাৰপিছত আমি কি কৰিছোঁ তাৰপিছত এইটো কৰিলোঁ এইটো কৰিলোঁ এইটো কৰিলোঁ সহায় কৰিলোঁ এতিয়া সকলোৱে দেখিছে তিনিটা ফুল দুটা ফুল হৈছে। তাৰপিছত আমি এতিয়া এতিয়া তলৰ ফালটো এইটো গ্ৰীণটো আছে, গ্ৰীণটোক আমি হেৰি কৰিম। এতিয়া আমি ইয়াত হেৰি মই তিনিটা গাঁঠি দেখাম, সেই তিনিটা গাঁঠিৰ আমি জাতীয় পতাকা বান্ধিম। প্ৰথমতে আমি এইটো কি কৰিলোঁ এটা ফুল কৰিলোঁ মানে বান্ধি দিলোঁ, আৰু এটা আমি এটা পাক দিলোঁ। পাক দি একদম সহজ যিটো আমি কৰি থাকোঁ এইটো এটা হ'ল, এইটো দেখিছে এইটো সহজ। আকৌ দেখাই দিছোঁ দেই চাই ল'ব ৰ'ব, মই তিনিটা দেখাম। এতিয়া দুটা এটা প্ৰথম দেখাইছোঁ এইটো এইটো আমি এই পাকটো এনেকৈ কৰি দিলোঁ প্ৰথম, এইটো আমি ধৰি লৈছোঁ এইটো আমি এনেকৈ হেৰি কৰি থৈ এইটো আমি এনেকৈ কৰি দিলোঁ টানি দিলে হৈ যায়। তাৰপিছত দ্বিতীয়টো হৈছে একেটাই, এইটো মানুহে ৰিক্স ল'বলৈ ভয় কৰে, ভয় কৰিবলৈ একো কথা নাই। এইটো গাঁঠি এটা দি দিব লাগে, গাঁঠিটো এইটো এইটো গাঁঠি নুখুলে বুলি ভয় কৰিব নুখুলে বুলি ভয় কৰে। গতিকে মই ছাৰক কৈছোঁ যে এইটো এনেকৈ টানি দিব লাগে এইটো গুচি যাব, গুচি যাব। অলপ নাহিবৰ কাৰণে কি কৰিব লাগিব একো নাই, এইটো ওপৰত গুচি গৈছে, এইটো ওপৰত গুচি গৈছে, এইটো ওপৰত গুচি গৈছে। ওপৰত ভাস্কৰটো দিব লাগিব নালাগে নালাগে এইটো হেৰি কৰি দিয়ে এইটো কওঁ আকৌ দেখাইছোঁ এইটো ফল কৰি দিয়ে তাৰপিছত এইটো এয়াত লগাই হৈ গ'ল। কিছুমানে এনেকৈ বান্ধি দিয়ে আৰু দেই এনেকৈ বান্ধি দিয়ে এনেকৈ নকৰোঁ এইটো এইটো আটাইতকৈ ভাল নিয়ম আৰু ইউটিউবত বৰ ধুনীয়াকৈ আছে। আৰু এটা আছে আমি লোভ বনাম, এতিয়া লোভ বনাই বনোৱাটো সেইটো সেইটো টান অকণমান একো টান নহয় একদম সহজ সহজ। নহয় সেইটো বুজি নাপালোঁ কৈছো কেনেকৈ ভৰাই চাপাই গ'লোঁ মই ইয়াত চাই বুজি পালোঁ। আকৌ আকৌ মই দেখাই দিছোঁ, প্ৰথমতে হৈছে লোভ বনাবলৈ, লোভ মানে কি আৰু এইটো এইটো আছে দেখিছা নাই ভাল চুচনি গ'ল এইটো লোভডাল এনেকৈ বনাব এইডাল হা এইফালে এই লৈ ল'লোঁ দেখিছা নাই এইটো ল'লোঁ তাৰপিছত ইয়াক এইটো ভৰাই দিলোঁ লোভ বনাই এইটো ঠিক আছে কেতিয়াবা আমি নাথাকিলোঁ নিজে কৰিব লাগিব দেই একচুৱেলি ল'ৰা ছোৱালীয়ে নিজে কৰিব লাগে কৰিব লাগে এইটো এইটো অৰ্জুন
লাহে লাহে যাব লাগিব, ইয়াক খৰধৰ কৰিলে কিন্তু কি হয় ফুল খাই যাব। কিন্তু আটাইতকৈ বেষ্টটো হৈছে সেইটোৱে, এই যিটো মানে মই দেখা যে গাখীৰটো দি দিয়ে দুটা বস্তু, মই এইটো দি আপোনাক এবাৰ হোষ্টিং কৰাই দিছোঁ। ভালদৰে চাবা দেই এই গাখীৰটো, আমি যিটোৱে কৰিম মানে যিটো গাখীৰ আমি বনাম। ইয়াতে কৰিলোঁ, এটাই গাঁঠি দিছোঁ, দি লৈ এই বস্তুটো এইডালেই এইডালে আনি এইডালে আনি ইয়াত এনেকৈ গাঁঠি দি দিওঁ, চুচলি গাঁঠি এইটো হৈ গ'ল, ফুল থাকিব এতিয়া চাওক। বুঝা সুন্দর জয় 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 জয়।